জীৱনটো হেমাহী বুলি ভাবিছা নেকি? জীৱনটো বৰ মূল্যৱান, বুজিছা? গতিকে নিজকে গুৰুত্ব দিয়া। কাৰোবাৰ বাবে কেতিয়াও নিজকে ত্যাগ নকৰিবা। যদি সঁচা মৰম আছে, সময় হলে নিজেই ঘূৰি আহিব। ধৈৰ্য ৰাখা, কিয়নো সময়কো অকণমান সময়ৰ প্ৰয়োজন। লুৰ সজাত বন্দী হৈ থকা চৰাইজনীক যিমানেই যত্ন নকৰা কিয়, সি কেতিয়াও সুখী হ'ব নোৱাৰে। শিকলি মুকলাই দিয়া, দেখিবা আনন্দ মনেৰে পৃথিৱীখন ফালি পেলাইছে। ঠিক সেইদৰে মনৰ ইচ্ছাবোৰ মনতে দবাই আত্মহননৰ পথ বাছি লোৱাতকৈ তেনে সম্পৰ্কৰ পৰা আঁতৰি অহাই ভাল। জীৱন যাত্ৰা নহয় সহজ, তথাপিওতো ভাও দি যাবই লাগিব এই ৰংগমঞ্চত। কি লৈ আহিছিলোঁ আৰু কি বা লৈ যাম, সুখ দুখ মায়া মমতা আৰু অনুভূতিবোৰ ৰৈ যাব এই জন অৰণ্যত। গতিকে বান্ধোনৰ শিকলি খুলি মনৰ আনন্দত নতুনকৈ জীয়াই উঠা।